हेलो फ्रेंड्स वेलकम टू माय चैनल आज मैं आलोचना करम आहोम जुगत अहोम देशर अर्थनैतिक अवस्था केने धरणर आसिल आहोम स्वर्गदेवसकल छह बर्षीय आजाद कालत अहोम अर्थनैतिक अवस्था सन्तोषजनक आसिल बुली कब पारि अहोम अर्थनीति आसिल ग्रामीण और कृषि भित्तिक गाँव समूह आसिल प्राय स्वनिर्भरशील समय आगबढ़ार लगे लगे देशत एक धनी श्रेणी गढ़ उठिछिल और तेओलोके आभ्यन्तरीण और बैदेशिक व्यवसाय वाणिज्य आदि लिप्त हैछिल तथापि व्यवसाय और शिल्प उद्योग जड़ित हो नगरकेंद्रिक अर्थनीति आहोम जुगत विकसित हुआ ना कि साधारण श्रेणी लोकर अवस्था बड़ भल ना एक बारे शोचनियो ना युद्ध विग्रह भयावह प्राकृतिक दुर्योग नेश खाद्य अभाव देखा दिया ना सही समय विषय मोगल और इंगराज लेखक किसु विवरण लिखित गई मुआमरिया विद्रोह और मानसर आक्रमण देश जनधन देश दुर्भिक्षग्रस्त हो प्राचीनकाल बर्तमान दरी आहोम जुगत मानुर प्रधान जीविका आसिल कृषि इं माटिबूर खूब सारुआ आसिल खेती पथार सार दिया प्रयोजन नहैछिल कृषिकर्म करिये सरभाग मानुहे जीवन निर्वाह करिछिल आरु प्रायबूर लागतियाल कृषिजात द्रव्य देशते उत्पन्न हैछिल भयंकर बानपानी खरांग बतर पोक पर आक्रमण आदि आदि प्राकृतिक दुर्योग शस्य खूब कमे नष्ट खेती उत्पन्न बस्तु के बजार बिक्री कर कृषिकर्म सम्मानित वृत्ति हिसाब से गण्य कर ब्राह्मणर बाहर आन सकुए खेती पारिसे आहोम जुगत खेती माटी कारो व्यक्तिगत सम्पत्ति ना पाय राष्ट्रपति बसेरे तीनी बा चारि माह धरी तेओलोके सेवा आगबढ़ोवार विपरीते राजा घरों पर बिना खजानारे तेओलोके जथेष्ट परिमाणर खेती माटी भोग करिब पाइछिल सन पड़ी थका सकलो माटी राजार अधीनत आछिल राजाय मंदिर दल देवाल आदि धर्मानुष्ठान बहु निष्कर माटी बा लाखीराज दान करिसिल धर्मानुष्ठान आरो ब्राह्मणसकलक दान दिया एने माटिबूरक धर्मोत्तर देवोत्तर ब्रह्मोत्तर आरो भोगधनि ए चारि श्रेणी आसिल इयार उपरिओ आहोम स्वर्गदेवसकले मुसलमानसकलको दरगाह और मस्जिद निर्माण करेंगे माटि दान करे माटिबूर खजाना दीलिया नहसिल दी नागे दियार प्रयोजन ना ब्रह्मपुत्र उपत्य और भयम अंचल नांगल और गोर व्यवहार कर खेती करद पहाड़ अंचल जूम खेती प्रचलन आनी आ देश प्रधान कृषिजात शस्य धानर पाछते द्वितीय प्रधान कृषिजात सामग्री आसिल सरियह इंगराज लेखक हेमिल्टनर मते समय माने मुने प्रति प्राय 1.33 टका मूल्य वार्षिक 15,000 मोन सरियह बंगदेशले रप्तानी करिछिल ए दुटा प्रधान कृषिजात द्रव्यर उपरिओ विभिन्न धरणर माह तेलर बीज शाक पाचलि मा मसला घेहु बार्ली आदि सीमित परिमाणे उत्पन्न समय कानी खेती करा यह निचाजुक्त द्रव्य केवल सम्भ्रांत श्रेणी लोक सेवन कर तेजपात जालुक जथेष्ट परिमाणे खेती करा और सभी बंगदेशले रप्तानी करा और बाँह और टकोपातेरे बनवा एविध सुंदर छाटीओ रप्तानी करा हे समय विभिन्न धरण फल मूल प्रचुर परिमाणे उत्पन्न जेने नेमु कमला जलफाई तेतेली अमरा ओटेंगा ठेकेरा आदि उपरिओ आम कठाल जामु माटी कठाल कल कुहिया आदि प्रायबू ठाईते पुआ गैछिल मुगल लेखक सिहाबुद्दीन तालिसे लिखिछिल जे आम जथेष्ट परिमाणे पुआ जाए और सभी खूब मिठा और पुकिया कलगछर खार और खारणी तैयार करी
সাধাৰণ মানুহে লোনৰ সলনি এই সাৰ ব্যৱহাৰ কৰিছিল আৰু ইয়াত পাণ তামোল প্ৰচুৰ পৰিমাণে উৎপন্ন হৈছিল। নাঙল মৈ যুঁৱলি কোৰ কটাৰী কাঁচি আদিয়ে আছিল আহোম যুগৰ কৃষিৰ মূল সা সঁজুলি। খেতিৰ কাৰণে মানুহে গৰু আৰু ম'হ ব্যৱহাৰ কৰিছিল। ইংৰাজ কেপ্টেইন ৱেলছৰ আগমনৰ সময়ত এটা ম'হৰ দাম 5 টকা আৰু এটা গৰুৰ দাম 2 টকা আছিল। খেতিৰ বাবে জলসিঞ্চনৰ সুব্যৱস্থাও আছিল। 1665 খ্ৰীষ্টাব্দত এক ভয়ংকৰ খৰাঙত শস্য পথাৰ নষ্ট হোৱাৰ লগতে প্ৰবল খাদ্য অভাৱে দেখা দিছিল। দুই এটা দুৰ্যোগৰ বাহিৰে সাধাৰণতে দেশৰ কৃষি আৰু কৃষক বা পায়কৰ অৱস্থা সন্তোষজনকেই আছিল। অসম দেশখনক সমৃদ্ধিশালী আৰু আত্মনিৰ্ভৰশীল কৰিবলৈ আহোম স্বৰ্গদেউসকলে যথেষ্ট চেষ্টাও কৰিছিল। আহোম স্বৰ্গদেউসকলে ৰাজভঁৰাল টনকিয়াল কৰিবৰ কাৰণে বিভিন্ন উৎসৰ পৰা তেওঁলোকে ৰাজহ সংগ্ৰহ কৰিছিল। অসমখন কৃষি প্ৰধান দেশ আছিল। ইয়াত বিভিন্ন ধৰণৰ খেতি কৰা হয় আৰু ইয়াত বেছিভাগ লোকেই কৃষিকাৰ্যতে জড়িত আছিল আৰু গোটেই অৰ্থনীতিটো নিৰ্ভৰ কৰিছিল কৃষিৰ ওপৰত। সেইকাৰণে আহোম স্বৰ্গদেউসকলে কৃষকৰ বাবে বিভিন্ন ধৰণৰ কৃষিভূমি মঞ্জুৰ কৰিছিল যাতে তাত তেওঁলোকে খেতি কৰিব পাৰে। যেনে ধৰক বাও ধানৰ খেতি, শালি ধানৰ খেতি, বেঙেনা খেতি ইত্যাদি। আৰু ইয়াৰ পৰা যি ইনকাম হৈছিল ইয়াৰ সিংহভাগ ৰজা ৰাজ ভঁৰাললৈ গৈছিল আৰু কিছু অংশ কৃষকসকলে লাভ কৰিছিল। আহোম স্বৰ্গদেউসকলে বিভিন্ন ধৰণৰ কৰ আৰোপ কৰিছিল। পাইকসকলে ৰজাৰ ঘৰত কৈ দিয়ে সেৱাৰ বাবদ পাইকসকলে কিছুমান তেওঁলোকে খেতি মাটি কৰিবলৈ পাইছিল আৰু এই খেতি মাটিৰ বাবে তেওঁলোকে কোনো কৰ দিব নালাগিছিল। যদি কৃষকসকলে বা পাইকসকলে অতিৰিক্ত ৰজাৰ ঘৰৰ পৰা মাটি লৈ খেতি কৰিব বিচাৰে তেতিয়া তেওঁলোকে ৰজাৰ ঘৰক বছৰি 2 টকাকৈ কৰ দিব লাগিছিল। চৌদ ছটংকাটা সিংহই খাৰী কাটানা বা হাউচ টেক্স এটা তেওঁ আৰোপ কৰিছিল। আৰু এটা টেক্স আছিল দুৱাৰ টেক্স। এই দুৱাৰ টেক্সটো হ'ল সীমান্তত বেপাৰ বাণিজ্যৰ কাৰণে অহা সামগ্ৰীৰ ওপৰত এই দুৱাৰ টেক্স আৰোপ কৰা হৈছিল। তাৰ ভিতৰত অন্যান্য টেক্স হ'ল সেই টেক্স কৰা হয় কৰ, আৰু এই কৰ লগোৱা হয় লেণ্ড ৰেভিনিউ ৰজাক বা পুৰোহিতক দিবলগীয়া কৰক কৰ বুলি এবিধ টেক্সক কৰ বুলি কোৱা হয়। আৰু ইয়াৰ পিছত হ'ল কাটাল। এই কাটাল কৰটো হ'ল শিল্পীসকলে লোহাৰ বনোৱা লোকসকলে লোহাৰ কাম কৰা আদি লোকসকলে আৰু সোণোৱালসকলে আৰু যিসকলে তেল উৎপন্ন কৰে তেওঁলোকে আৰু যিসকলে মাছ ধৰে তেওঁলোকে কাটল বুলি এটা এবিধ কৰ দিব লাগিছিল। ইয়াৰ পিছত চমুপাইসকলে এবিধ টেক্স দিব লগা হৈছিল। সেই টেক্সক কোৱা হয় পেড টেক্স। যিসকল লোকে ৰজাৰ ঘৰত গা খাটনিৰ পৰা ৰেহাই পাইছিল সেইসকলে 2 টকাকৈ কৰ দিব লগা হৈছিল। ইয়াৰ উপৰিও মাছমৰীয়াসকলে জলকৰ দিব লাগিছিল আৰু বজাৰ সামগ্ৰী বিক্ৰী কৰিবৰ কাৰণে সামগ্ৰীবিলাকৰ ওপৰত দানাকৰ আৰোপ কৰিছিল আৰু মুগা মেখেলা ৰিহা আদি বনোৱা লোকসকলে খাটকৰ দিব লাগিছিল আৰু বনৰীয়া হাতী বনৰীয়া মৌ আদি ধৰা লোকসকলে বেঠ কৰ বুলি এটা এবিধ কৰ দিব লাগিছিল। চুৰ কৰা লোকসকলে চুৰ কৰ আৰু ক্ৰাইম কৰা বা অপৰাধ কৰা লোকসকলে বন্ধ কৰ দিব লাগিছিল। আৰু যিসকলে ফেৰী বা জাহাজ বা নাৱেৰে তেওঁলোকে জীৱিকা কৰে সেই লোকসকলে ঘাট কৰ দিব লাগিছিল আৰু বজাৰৰ কাৰণে হাত কৰ তেওঁলোকে ৰজাসকলে স্বৰ্গদেউসকলে আৰোপ কৰিছিল। ইয়াৰ উপৰিও আহোম স্বৰ্গদেউসকলৰ দিনত যিবোৰ সৰু ইণ্ডাষ্ট্ৰি বা উদ্যোগ গঢ় লৈ উঠিছিল সেইবিলাকৰ ওপৰতো আহোম স্বৰ্গদেউসকলে কৰ আৰোপ কৰিছিল। ইটা উদ্যোগটো আছিল সম্পূৰ্ণ ৰজাৰ দ্বাৰা নিৰ্মাণ কৰা এবিধ উদ্যোগ। ইয়াত অইন প্ৰাইভেট লোকে বা অইন বাহিৰা লোকে এই উদ্যোগটোত কাম কৰিব নোৱাৰিছিল।
এই ইটাবিলাক বনোৱা হৈছিল ৰংঘৰ, কাৰেংঘৰ, কিবা টেম্পল আদিৰ কাৰণে ৰজা ঘৰে নিজে এইবোৰ নিৰ্মাণ কৰিছিল। আৰু এবিধ এবিধ আছিল আপোনাৰ সৰু উদ্যোগ তাঁতশাল। এই তাঁতশালত পাট মুগা আদি যিবোৰ মুগাৰ বনোৱা হৈছিল সাজ পোছাক, বিশেষকৈ বৰপেটা, শুৱালকুছি, হোজাই, হাজো এইবিলাক ঠাইত উদ্যোগবিলাক এইবিলাক উদ্যোগক আহোম স্বৰ্গদেউসকলে কৰ আৰোপ কৰিছিল। ইয়াৰ উপৰিও সোণোৱালসকলৰ ওপৰত লোহাৰ বনোৱা বা তাম বনোৱা লোকসকলৰ ওপৰত আহোম স্বৰ্গদেউসকলে কৰ আৰোপ কৰিছিল। ইয়াৰ উপৰিও ধাতু শিল্প, কমাৰ, বাচন বৰ্তন বনোৱা কঁহাৰ, লোহাৰ বনোৱাসকলৰ লোহাৰ এইবিলাকৰ ওপৰতো আহোম স্বৰ্গদেউসকলে কৰ আৰোপ কৰিছিল। এক্সপৰ্ট আৰু ইম্পৰ্টৰ কাৰণেও কৰা লোকসকলৰ ওপৰতো আহোম স্বৰ্গদেউসকলে কৰ আৰোপ কৰিছিল। আৰু ইয়াত যিবোৰ সামগ্ৰী অসমত উৎপন্ন হৈছিল সেইবিলাক চীন দেশ, তিব্বত, ভূটান, মোগল সাম্ৰাজ্যত আদিত ৰপ্তানি কৰা হৈছিল। এইদৰে আহোম স্বৰ্গদেউসকলে অসমৰ অৰ্থনৈতিক অৱস্থা টনকিয়াল কৰিবৰ কাৰণে চেষ্টা কৰিছিল। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে আপোনালোকে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব যাতে গুৰুত্বপূৰ্ণ ভিডিঅ' আপলোড হ'লে প্ৰথমে আপোনালোকে পাই যায়। ধন্যবাদ। জয় অসম।